اللهم احفظنا من كل بلاء الدنيا وعذاب الآخرة. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. ভাবে আমি এতিয়া আল্লাহর ওচৰতে বৰহা কৰিছো যাতে আল্লাহ আমাৰ এই মহাবাহু ব্ৰহ্মপুত্ৰ গৰাখনিয়াৰ পৰা ৰক্ষা কৰে। অসম চৰকাৰৰ ফালৰ পৰা আমাৰ ইয়াত আজিলৈকে কোনো পদক্ষেপ লোৱা নাই, যদিও সময়ে সময়ে লৈছে বিভিন্ন সময়ত পাতু বানৰ ব্যৱস্থা লৈছে, কিন্তু এইবিলাক আঁচনি কোনো ব্ৰহ্মপুত্ৰ নদীত কাম নহয়। কিন্তু স্থায়ীভাৱে সিহঁতে আজিলৈ কোনো প্ৰকল্প স্থাপন কৰা নাই।